এই মুহূৰ্তত চাৱা হওক নিউজ 18 টপ 10। শ্ৰীলঙ্কাৰ ৰাষ্ট্ৰপতি গোটাবায়া ৰাজপক্ষে প্ৰধানমন্ত্ৰী পদৰ বাবে আগবঢ়ালে নিজৰ ভাতৃৰ নাম। महिंद्र राजपक्षे हब श्रीलंकार नतुन प्रधानमंत्री निर्वाचन पराजय बरण कर पिछते बर्तमान प्रधानमंत्री रानिल विक्रमसिंघे निजर पदर पर पदत्याग करे जार बारे प्रधानमंत्री पदर बारे प्रकाश पाइछे विरोधी दलर नेता महिंद्र राजपक्षेर नाम। हंगकंगत पलिटेक्निक विश्वविद्यालयत आबद्ध सहस्राधिक प्रतिबादी शिक्षार्थीक आटक। छदिन धरि अब्याहत थका प्रतिबादर बारे उत्तप्त परिस्थितिर सृष्टि होइछिल हंगकंगत। प्रतिबादी शिक्षार्थीসকলে বিশ্ববিদ্যালয় চৌহদত আৰক্ষীৰ বিৰুদ্ধে সাব্যস্ত কৰিছিল প্ৰতিবাদ। পিছত বিশ্ববিদ্যালয়খনত আবদ্ধ হৈ থকা প্ৰতিবাদকাৰীসকলক আটক কৰিবলৈ সক্ষম হয় আৰক্ষী। অস্ট্ৰেলিয়াৰ বনাঞ্চলত সংঘটিত বনজুইৰ গ্ৰাসত পৰিছে শ শ বন্যপ্ৰাণী। ভয়াবহ অগ্নিকাণ্ডত অগ্নিদগ্ধ হোৱা কেইবাটাও কোৱালাক উদ্ধাৰ কৰিছে বন বিভাগে। অগ্নিদগ্ধ কোৱালাকেইটাক পশু চিকিৎসালয়ত প্ৰদান কৰা হৈছে চিকিৎসা। অস্ট্ৰেলিয়া নিউ সাউথ ওয়েলছত সংঘটিত বনজুইৰ ক'লা ধোঁৱাই ছানি ধৰিছে ৰাজধানী চহৰ সিডনী। ক'লা ধোঁৱাই প্ৰদূষিত কৰিছে ৰাজধানী চহৰখন। ধোঁৱাই প্ৰদূষিত কৰা চহৰখনত থকা বয়োজ্যেষ্ঠ আৰু কণ কণ শিশুসকলৰ মাজত উশাহ নিশাহ লোৱাটো অসুবিধাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে। ব্ৰাজিলৰ ৰিঅ' ডি জেনেৰিঅ'ত পালন কৰা হ'ল ৰাষ্ট্ৰীয় কৃষ্ণাংগসকলৰ ৰাষ্ট্ৰীয় সচেতনতা দিৱস। ক'লা কাপোৰ পৰিহিত জনতাই দাসত্বৰ বান্ধোন ছিঙি বিকাশৰ দিশে গতি কৰা লক্ষ্যৰে সকলোকে একত্ৰিত কৰাৰ বাবে পালন কৰে এই দিৱস। পাকিস্তানত বিলাহীৰ আকাশ লংঘি মূল্য। পাকিস্তানত এতিয়া প্ৰতি কিলো বিলাহীৰ দাম 400 টকা। বছৰটোৰ সৰ্বাধিক শাক পাচলি মূল্যই এতিয়া সৰ্বসাধাৰণ ৰাইজৰ ওপৰত পাক চৰকাৰে সোধাইছে মাধমাৰ। মূল্যবৃদ্ধি ৰোধত ব্যৰ্থ ইমৰান খান চৰকাৰক তীব্ৰ সমালোচনা কৰিছে সকলোৱে। বুধবাৰে মেক্সিকোবাসীয়ে পালন কৰিলে এখন 9 সংখ্যক মুক্তি সংগ্ৰাম দিৱস। মুক্তি সংগ্ৰামত আত্ম বলিদান দিয়া বীৰসকলক সোঁৱৰি দেশবাসীয়ে পালন কৰিলে এই দিৱস। এই ক্ৰান্তিৰ মূল উদ্দেশ্য আছিল দেশখনত লোকতন্ত্ৰ স্থাপন কৰা আৰু ভূমিহীন কৃষকক ভূমি প্ৰদান কৰা। 1910 চনৰ 20 নৱেম্বৰৰ পৰা এই দিনটো সোঁৱৰি দেশবাসীয়ে পালন কৰে এই দিৱস। ইটালীৰ লিগুৰিয়া প্ৰদেশত বানৰ তাণ্ডৱ। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত ঠায়ে ঠায়ে সৃষ্টি হৈছে বানৰ মাজত আবদ্ধ কেইবাটাও অঞ্চল। বিধ্বংসী বানৰ মাজত আবদ্ধ কেইবাটাও বাসগৃহ। আমেৰিকাৰ দক্ষিণ প্ৰান্তত ঠায়ে ঠায়ে বৰষুণ আৰু প্ৰচণ্ড হিমপ্ৰবাহ। ক'ৰবাত যদি বৰফে ঢাকি ধৰিছে ৰাজপথ, ক'ৰবাত আকৌ বানৰ মাজত বুৰ গৈছে বহুকেইটা পথ। বৰষুণৰ বাবে লছ এঞ্জেলছৰ বহুকেইটা অঞ্চলত সৃষ্টি হৈছে প্ৰবল বানৰ। আৰু ইজিপ্তত 41 সংখ্যক কাইৰো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱ। এই ছবি মহোৎসৱত বহুকেইখন দেশী বিদেশী ছবি মনোনীত হৈছে। কাইৰো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱৰ প্ৰথমটো দিনত বহুকেইখন দেশৰ ছবি পৰিচালক, নিৰ্মাতা তথা অভিনেতা অভিনেত্ৰীয়ে অংশগ্ৰহণ কৰে। আজি অসম গণ পৰিষদৰ জন্ম